ঘটনাটো হৈছে মানে এই লাইনটো মানে কাৰেণ্টটো মানে প্ৰমীলা দাস মৰি গ'ল, কাৰেণ্টৰ এই লাইনৰ প্ৰমীলা দাস মৰি যোৱাৰ পিছত জীয়েক আছিল, জীয়েক যিনি আজি 5 বছৰ হ'ল মৰা, মৰাৰ পিছত কণ্ট্ৰেক্টৰ পাঞ্জল দাস তেখেতে আহি ডিছকানেকশ্যন কৰি গুচি গ'ল। যোৱাৰ পিছত এতিয়া 5 বছৰৰ মূৰত এখন বিল আহিছে আপোনাৰ 10,700 টকা, 10,700 টকা চমন আহিছে, চমন। প্ৰমীলা দাস 7 চনত লৈছিল, 2007 চনত মই মাটিখিনি ক্ৰয় কৰিছিলো আপোনাৰ 13 চনত, 13 চনত, 2013 চনত মই জীয়েকৰ পৰা কৰিছিলো, জীয়েকৰ পৰা কৰিছিলো, জীয়েকৰ নাম ৰেণুমাই দাস, ৰেণুমাই দাস। কথা হ'ল যে এই প্ৰমীলা দাসৰ নামত যিখন আপোনাৰ পাঞ্জল দাস কণ্ট্ৰেক্টৰে আহি পেলাই কি কৰিলে ডিছকানেকশ্যন কৰি গুচি গ'ল। এইটো কিমান চনৰ কথা? এইটো আপোনাৰ 19 চনৰ কথা, 2019 চনৰ কাটিতে গুচি গ'ল। কাটিতে যোৱাৰ পিছত বিলটো নাই আৰু মিটাৰো নাই আৰু লাইনৰ কানেকশ্যনো নাই। থকাৰ পিছত তেওঁলোকে কি কৰিলে, এতিয়া আজি 15 দিনৰ আগত এইখন চামন দি পঠিয়াইছে, 10,700 টকা দি পঠিয়াইছে, তেতিয়া বিলটো আমি দিবই লাগিব। আমি এছ ডব্লিউ লৈ গ'লো, এছ ডব্লিউ তেতিয়া ক'লে যে নহয় আপোনালোকে এইটো বিল দিবই লাগিব। তেতিয়া আমি বিলটো কেনেকে দিম, এনেকুৱা মাধৰ মাত দিলে কেনেকে হ'ব পাৰে? 10,700 টকা আমি কপা দিম এতিয়া পটককে, আৰু তেওঁলোকে আহি পেলাই আমাক ইয়াত কিবা কিবি কৈছে, এক চিটি বোৰ্ডৰ এজন কৰ্মচাৰী তেখেতে আহি পেলাই কৈছে যে আপুনি যদি এইটো বিল নিদিয়ে মোৰ লাইনটো কাটি দিব, মোৰ লাইনটো কাটি দিব, মোৰ লাইনৰ লগত কাটিবলৈ তেওঁ মোৰটো একো ইলিউশ্যনৰ মানুহ নহয়, মই মাটিটোহে কিনিছো, মোৰ লাইনটো কিয় কাটিব তেখেতকে, হয় নহয়? তেখেতক মই কৈছিলো, কিবা কিবি কৈছো তেখেতক, তাৰপৰা তেখেতে কৈছে নহয় নাতি পুতি দিনলৈকে আপুনি দিবই লাগিব, দিবই লাগিব। নাই একোৱেই নাই, কাৰেণ্টটো কাটিছে, কাটিছে, মোৰ হাতত একো প্ৰয়োজনেই নাই। আৰু কণ্ট্ৰেক্টৰ যিজন পাণ্ডল আছে নিজে কৈছে যে এজোক কৈছে যে তাত আমি ডিছকানেকশ্যন কৰি থৈ আহিলো আৰু বিলো কিবা আছে, কণ্ট্ৰেক্টৰ যিজন পাঞ্জল আছে তেখেতে কোৱাৰ পিছতো এজনে মৰা নাছিল। কোনজন মানুহে ৰিডিং দিলে, কোনজন মানুহে বিল দিলে তেখেতে আমাক উত্তৰ দিয়ক না, হয় নহয়? এজন মোৰ ৰোৱাটো গৈছে, এজন বিল দিবই লাগিব, বিল দিবই লাগিব, এইটো মোৰ কাৰেণ্টটো কাটি দিব, মোক কাটি দিব, কাৰণটো মোৰ লাইনটো কটা কি অধিকাৰ আছে, হয় নহয়? মোৰ অধিকাৰ নাই, কেতিয়াও নাই অধিকাৰ নাই, মই তেওঁলোকৰ একো নহওঁ, তেওঁলোকে কিয় কাটিব মোৰ লাইনটো? আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।